এটুপি বিশুদ্ধ পানী সেৱন কৰাৰ অধিকাৰ সকলোৰে আছে। কিন্তু এটুপি পানীৰ বাবে হাহাকাৰ এতিয়া জনসাধাৰণৰ। প্ৰথমে চাওক এই পানীৰ কুৱাটোলে। পানীৰ সলনি কেৱল বালি। এই দৃশ্য সাধাৰণতে দেখিবলৈ পোৱা যায় মৰুভূমিতহে। কিন্তু এই দৃশ্য বাক্সা জিলাত। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ কুমাৰিকাটা অঞ্চলত এতিয়া এটুপি পানীৰ বাবে দুৰ্ভোগ ভুগিছে অঞ্চলবাসীয়ে। গাঁওখনত প্ৰায় 200 পৰিয়ালে বসবাস কৰে। এই গাঁওখনৰ নাম কুমাৰিকাটাৰ বাবাৰী গাঁও। আৰু ইয়াত এই মহামাৰী কৰোণাৰ সময়ত বহুত মানে এটা জ্বলন্ত আৰু সমস্যাৰূপে পৰিণত হৈছে ইয়াত পানীৰ সমস্যা। আজি যোৱা 3-2 মাহ ধৰি ইয়াত পানীৰ বহুত মানে সমস্যাৰ সৃষ্টি হৈছে, যাৰ কাৰণে আমাৰ গোটেই এই গাঁওবাসী, ইয়াত মোটামুটি 100-150 মানুহ আছে, 150 ঘৰ মানুহ আছে। ইয়াত আমি দূৰৰ পৰা পানী আনিব লগা হৈছে, নদীৰ পৰা বা খাল বিলৰ পৰা পানী আনিব লগা হৈছে, যাৰ কাৰণে এতিয়া এই সময়ত কৰোণাৰ এই মহামাৰীৰ সময়ত আৰু এটা আমাৰ মানে ভয়ৰ সৃষ্টি হৈছে যে কি ঠিক আৰু স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। বিগত 2-3 মাহৰ পৰা অভাৱ বিশুদ্ধ খোৱা পানীৰ। এয়া চাওক, চকুৰে মনিব নোৱাৰা অৱস্থাত আছে পানী, তাকো অপৰিষ্কাৰ। পানীৰ বাল্টিংটোৱে সম্পূৰ্ণকৈ ডুব নাযায় এই কুঁৱাটোত। আকৌ এয়া চাওক এই দমকলটো। দমকলটো মাৰিছেহে মাৰিছে, কিন্তু এটুপি পানী সৰি নপৰে। এয়াই এতিয়া চিনাকি ছবি কুমাৰিকাটাত। এক ভয়ংকৰ কথা যে প্ৰতি বছৰে দূষিত পানী সেৱন কৰি 2 লাখৰো অধিক লোকৰ মৃত্যু হয়। কিন্তু তাৰ পিছতো এই দৃশ্য বাক্সা জিলাত। এটুপি খোৱা পানীৰ বাবে অঞ্চলবাসী প্ৰতিদিনে যাব লাগে 1-2 কিলোমিটাৰ। আছে বহুকেইটা পানী যোগান কেন্দ্ৰ, কিন্তু কাৰ্যত সকলো বিকল। ঘন জংঘলৰে আৱৰি ৰাখিছে পানী যোগান কেন্দ্ৰকেইটাত। বিশুদ্ধ খোৱা পানীৰ আঁচনি এতিয়া সকলো ধোৱাচাঙত। আমাৰ ইয়াৰ প্ৰায়বোৰ মানুহে বহুত দূৰ দূৰণিৰ পৰা পানী আনিবলগীয়া হৈছে। নদ নদীৰ পানী খাই জীৱন ধাৰণ কৰিবলগীয়া হৈছে। চৰকাৰৰ এনেকুৱা উন্নতিৰ দিশত যোৱাৰ পিছতো আমাৰ এই অঞ্চলত আজি এনেকুৱা অৱস্থা হোৱাৰ বাবে আমি বৰ দুঃখিত। আমাৰ আজি প্ৰায় 3-4 বছৰ ধৰি এই অঞ্চলত পানী যোগান আঁচনি বিকল হৈ আছে, যাৰ বিনিময়ত ৰাইজে দুৰ্ভোগত ভুগিবলগীয়া হৈছে। এই খৰালি মাহতো নদীৰ পানী আজি খাই থাকিবলগীয়া অৱস্থা হৈছে। এই অঞ্চলত পানীৰ সংকটৰ কাৰণ হৈছে অঞ্চলটিত গঢ়ি উঠা বহুকেইটা প্ৰেছাৰ মেচিন, CC ব্লক, ইটা বনোৱা উদ্যোগ ইত্যাদি, যিসমূহত গভীৰ নলী নাদ বহুৱা হৈছে আৰু যাৰ ফলত পানীৰ স্তৰ কমিছে অঞ্চলটিত। মই নিশ্চয়কৈ 2 মাহ ধৰি আজি এই অঞ্চলত খোৱা পানীৰ সমস্যা আমি দেখিবলৈ পাইছোঁ। আৰু এই খোৱা পানীৰ সমস্যা আগতে হোৱা নাছিল, বৰ্তমান সময়ত এই খোৱা পানীৰ সমস্যাটো আমি দেখিবলৈ পাইছোঁ। আৰু ইয়াৰ একমাত্ৰ কাৰণ হৈছে ইয়াত কিছুমান এনেকুৱা উদ্যোগ গঢ়ি তুলিছে যিবিলাক উদ্যোগত প্ৰয়োজন হৈছে বহুত দৰ পৰা কিছুমান বৰিং বহুৱাইছে। এই বৰিংবিলাকৰ কাৰণে এই অঞ্চলৰ ৰাইজৰ খোৱা পানীৰ সমস্যা হৈছে। বিশেষকৈ ব্লক ইটাৰ হওক বা ক্ৰেচাৰৰ হওক, এনেকুৱা ধৰণৰ বহুত ডাঙৰ ডাঙৰ বৰিং ইয়াত বহুৱাইছে আৰু এই বৰিংবোৰ চলোৱাৰ কাৰণে নিশ্চয়কৈ পানীৰ লেয়াৰটো ইয়াৰ পৰা নোহোৱা হৈ গৈছে। আমি চৰকাৰক দাবী জনাম এই উদ্যোগসমূহৰ ক্ষেত্ৰত যাতে চৰকাৰে বিবেচনা কৰি ৰাইজে যাতে উপযুক্ত খোৱা পানী, প্ৰয়োজনীয় খোৱা পানী পায়, ইয়াৰ ব্যৱস্থা চৰকাৰে যাতে কৰে, এইখিনি আমাৰ আহ্বান। যিটো সময়ত কৰোণা ভাইৰাছৰ বাবে ঘৰত থাকিব লাগে, তেনে ক্ষেত্ৰত অঞ্চলবাসী ওলাই যাব লগা হৈছে 1-2 কিলোমিটাৰলৈ। এতিয়া প্ৰশ্ন হয়, ইয়াৰ সমাধান কি হ'ব, কি কৰিব বিভাগীয় কৰ্তৃপক্ষই? অপেক্ষা মাথো সময়লৈ। বাক্সাৰ পৰা দীপক কুমাৰ পাঠকৰ ৰিপৰ্ট, ইনচাইট এনি।